আপুনি চাওতে নাপাব। জনপ্রিয় যুবমন্ত্রী রাজ্যিক মন্ত্রী মাননীয় শ্রীযুত পীযূষ হাজরিকা দেব, আর লগতে আছে আমার বিলাসীপাড়া সমষ্টির সম্মানীয় বিধায়ক কর্মপটু ঠিকাদারে যদি বেয়া কাম করে তো আমি এরি নিদিম। গভর্নমেন্টের যে রুল আছে আইন অনুযায়ী যে শিক্ষা দিব লাগে আমি দিম। অনুষ্ঠানৰ কাৰণে আমি বিলাসীপাড়া পূব সমষ্টিলৈকে আহিছিলোঁ সন্মানীয় বিধায়ক কিশোৰ সিং ডাঙৰ নিমন্ত্ৰণত। এইমাত্ৰ আমি এটা নতুন কাৰ্যসূচী ললোঁ। আজিৰ পৰা বিলাসীপাড়াৰ নগৰবাসীয়ে তেখেতলোকৰ টেক্স বা কৰ কাতল তেখেতলোকে অনলাইনৰ যোগেৰে দিব পাৰিব। ইয়াৰ পৰা মানুহৰ যথেষ্ট সুবিধা হ'ব। প্ৰথম কথা, মানুহ অফিচলৈকে যাব নালাগে, সময়ৰ সুবিধা হ'ব। ছেকেণ্ড কথা, কোনো বিষয়া কৰ্মচাৰী গাফিলতিৰ কাৰণে তেওঁলোকৰ অসুবিধা নহ'ব বা কষ্ট নাপাব। তৃতীয় কথা, অনলাইন পে'মেণ্টে দুৰ্নীতি ৰোধ কৰে, গতিকে আমি অত্যন্ত এই কামটো কৰিবলৈ পাই সুখী। ৰাজ্যখনৰ ভিতৰতে প্ৰথম এইটোৱে নেকি? নগৰ কমিটিত দুটা পৰ্যায় আছে, টাউন মিউনিচিপাল বৰ্ড আৰু নগৰ কমিটি। নগৰ সমিতিৰ প্ৰথম মিউনিচিপাল বৰ্ড ইতিমধ্যে তিনিখন হৈছে। আমি আশা ৰাখিছোঁ অসমৰ প্ৰত্যেকখন মিউনিচিপাল বৰ্ড আৰু নগৰ কমিটিত যাতে এই কাৰ্যসূচী হয়, ৰাইজৰো যথেষ্ট সুবিধা হ'ব, টেক্সো বেছি কালেকশ্যন হ'ব বুলি আমি ভাবোঁ।